Hello everyone, আনদিনাৰ আজিও মই আপোনালোকৰ মাজলৈ এটা টেষ্টি ৰেচিপি লৈ আহিছো আৰু দেখিছাগে গমে পাইছে মটৰ পনীৰৰ এটা ৰেচিপি আহকচোন তেনেহলে ভিডিওটো আৰম্ভ কৰো। ইয়াতে মই এটা পিয়াজ কাটি ললো মিহি মিহিকৈ আৰু আদা নহৰু পেষ্ট, দুখিলা তেজপাত, দুটা শুকান জলকীয়া আৰু অলপ পনীৰ মই কাটি ললো। এইখিনি মই ইয়াতে দুটা বিলাহী মই পেষ্ট কৰি লৈছো। আৰু ইয়াতে মই এতিয়া শুকান মটৰ ভিজাই লৈ মই সিজাই লৈছো। এখন কেৰাহী মই গেছত পাতি দিলো আৰু অলপ মিঠাতেল দি দিলো আৰু তেলখিনি গৰম হোৱাৰ বাবে দিলো। তেলখিনি গৰম হোৱাত মই ইয়াতে পনীৰখিনি অলপকৈ দি দিলো আৰু পনীৰখিনি দিয়াৰ পিছত মই এইখিনি লাহে লাহে লুটিয়াই লৈ ভাজি লম আৰু পনীৰৰ যেতিয়ালৈকে কালাৰটো সলনি নহয় তেতিয়ালৈকে পনীৰখিনি কালাৰটো সলনি হৈ আহিছে আৰু এইখিনি ভজা প্ৰায় শেষ হৈছে, সম্পূৰ্ণ হৈছে। এইখিনি এতিয়া মই কেৰাহীৰ পৰা উলিয়াই থৈ দিম। এইখিনি উলিয়াই থোৱাৰ পিছত সেই একেখিনি তেলতে মই কেইটামান গোটা জিৰা দি দিম। গোটা জিৰাগিটা দিয়াৰ পিছত ইয়াতে মই তেজপাত দুখিলাও দি দিলো আৰু শুকান জলকীয়া দুটাও লগতে দি দিলো আৰু ইয়াতে কাটি লোৱা পিয়াজখিনিও দি দিলো। এইখিনি মই ধুনীয়াকৈ লৰাই ভাজি লম কিছু সময়ৰ কাৰণে। ইয়াতে এতিয়া মই আদা আৰু নহৰুৰ অলপমান যি পেষ্ট বনাইছিলো সেইখিনি দি দিলো। এইখিনি ভজা প্ৰায় সম্পূৰ্ণ হৈ গ'ল আৰু ইয়াতে মই বিলাহী পেষ্টখিনি দি দিছো। বিলাহী পেষ্টখিনি দি পেলাই এইখিনি মই কম জুইত লৰাই এনেকৈ ভাজি থাকিম বিলাহীৰ যেতিয়ালৈকে কেঁচা গোন্ধটো নাযায় তেতিয়ালৈকে। এনেকৈ মই লৰাই কিছু সময়ৰ কাৰণে ভাজি আছো আৰু তেলখিনি মই নিগৰিব দিছো বিলাহীখিনিৰ পৰা। ইয়াতে মই এতিয়া অলপমান নিমখ সোৱাদ অনুসৰি আৰু অলপমান হালধি গুড়ি দি দিছো। এইখিনি তাৰ পাছত মই ধুনীয়াকৈ মিক্স কৰি দিছো। এইখিনি ভজা প্ৰায় হৈয়ে গৈছে, দেখা পাইছে তেল বিৰিঙি ওলাই গৈছে আৰু এতিয়া ইয়াতে মই সিজাই লোৱা মটৰখিনি দি দিছো। এইখিনি দিও মই কম জুইত কিছু সময়ৰ কাৰণে মই ভাজি লম যাতে মটৰৰ পৰা কেঁচা গোন্ধটো নোহোৱা হৈ যায়। এনেকৈ লৰাই ভাজি থাকিলে আঞ্জা বা ভাজিখিনি সোৱাদ বহুত ধুনীয়া হয় খাবলৈ। এইখিনি এনেকৈ ভাজি আছো আৰু ইয়াতে মই এতিয়া জিৰা জালুকৰ পাউডাৰ আৰু ধনিয়া পাউডাৰ অকমান আৰু ইয়াতে মই অকনমান গৰম মছলা আৰু ইয়াতে মই অকনমান ৰেড চিলি দি দিছো। মছলা মই বহুত ব্যৱহাৰ কৰা নাই, অলপে দিছো আৰু এইখিনি মই এনেকৈ কম জুইত লৰাই ভাজি থাকিম। এনেকৈ আপোনালোকে খাইছেনে নাই মোক জনাবচোন। ইয়াতে মই অকমান পানী দি লৰাই ভাজি লম যাতে মছলাখিনিৰ লগত মটৰ বিলাহী সকলোবিলাকৰ কেঁচা গোন্ধ নোহোৱা হৈ যায় আৰু কেৰাহীৰ তলত লাগি নধৰে। তাৰ বাবে মই অকনমান পানী দি ভাজি লৈছো। এইখিনি ভজা প্ৰায় সম্পূৰ্ণ হৈয়ে গৈছে, দেখা পাইছে তেল বিৰিঙি ওলাই আহিছে আৰু এতিয়া ইয়াতে মই যিমানখিনি গ্ৰেভি ৰাখিম সিমানখিনি জোখত মই পানী দি দিছো। এইখিনি পানীখিনি দি পেলাই মই ধুনীয়াকৈ এইখিনি মিক্স কৰি দিছো এবাৰ। এইখিনি উতলি অহাত মই এতিয়া ভাজি লোৱা পনীৰখিনি ইয়াতে দি দিলো, দেখা পাইছে আৰু এইখিনি ধুনীয়াকৈ মিক্স কৰি দিছো। এইখিনি উতল আহিবলৈ আৰম্ভ কৰিছে। মই অলপমান ঢাকি দিছিলো, ঢাকি দিয়াখিনি দেখুৱাব পৰা নহ'ল আৰু মাজে এনেকৈ মই লৰাই চেক কৰি আছো। বিলাহীখিনি আৰু পনীৰখিনিৰ দেখিছেনে ইমান ধুনীয়া এটা কালাৰ আহি গৈছে, কাৰণ মই আপোনালোকক কৈছিলো যিমানে লৰাই ভজা যায় সিমানে ধুনীয়া কালাৰ আহে। ইয়াতে মই কোনো ধৰণৰ কালাৰৰ কাৰণে মই পাউডাৰ মিক্স কৰা নাই আৰু ইয়াতে মই এতিয়া কচুৰি মিঠি অকমান যোগ কৰি দিছো যাতে ধুনীয়া গোন্ধ এটা আহে। এনেকৈ বনাই খাই খুব টেষ্টি লাগে আৰু আমাৰ ল'ৰাটোৰ খুব প্ৰিয় হয় মটৰ আৰু পনীৰ।
সেইকাৰণে আমি প্ৰায় খায়ে থকা হয় আৰু এইখিনি প্ৰায় সম্পূৰ্ণ হৈ গৈছে দেখা পাইছে আপোনালোকে নিজৰ জোখমতে গ্ৰেভিটো ৰাখিব পাৰে আজি যদি মোৰ ভিডিওটো চাই ভাল লাগিল তেনেহলে লাইক কৰিব কমেন্ট কৰিব লগতে যদিহে আপুনি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব